দুটা সংবাদৰে স্বাগত আমাৰ ষ্টুডিঅত মই পাপৰি মহানগৰী কাহিলিপাড়া কাণ্ডক লৈ অব্যাহত আছে আৰক্ষী তদন্ত সঞ্চালকৰ হত্যাকাণ্ড ক্ৰাইম সিন ৰিক্ৰিয়েট তদন্তকাৰী আৰক্ষী দলৰ হিৰামণি হালৈ আৰু প্ৰেমিক অৰূপ দাসক লগত লৈ ক্ৰাইম সিন ৰিক্ৰিয়েচন কৰিলে আৰক্ষী দলে কালিপাড়া কাণ্ডৰ তদন্তৰ মাজতে উত্তপ্ত হৈ পৰে পৰিস্থিতি হত্যাকাৰীৰ মৃত্যুদণ্ডৰ দাবী ক্ষুব্ধ লোকৰ পৰকীয়া প্ৰেমৰ বাবে পত্নীয়ে হত্যা কৰিছিল স্বামীক মহানগৰী খানাপাৰাত কলেজীয়া ছাত্ৰীৰ পৰা চিলনী চোৰে থপিয়াই নিলে মানি পাৰ্চ সহ মোবাইল ফোন যুৱতীগৰাকীৰ অভিযোগৰ ভিত্তিত দুই চিলনী চোৰক গ্ৰেপ্তাৰ কৰে বৈশিষ্ট্য আৰক্ষীয়ে ধৃত দুই চিলনী চোৰ হাতগাঁৱৰ ৰফিকুল আলী আৰু ৰফিকুল ইছলাম চোৰৰ পৰা জব্দ মোবাইল ফোন মানি বেগ আৰক্ষীয়ে জব্দ কৰে চুৰি কাৰ্যত ব্যৱহৃত বাইক পূৰ্বেও গ্ৰেপ্তাৰ হৈছিল দুই চোৰ নলবাৰী জিলাৰ আয়ুক্ত ককৰ থানা মুখ্যমন্ত্ৰী কেবিনেট বৈঠকত আহাৰ পৰিৱেশনক লৈ অসন্তুষ্ট মুখ্যমন্ত্ৰী চৰকাৰী নিৰ্দেশনা অৱমাননা জিলা আয়ুক্তৰ নিৰ্দেশ অনুসৰি দিব লাগিছিল সাধাৰণ নিৰামিষ আহাৰ বঙাইগাঁৱৰ কাহি ডুবাত চিপন জিলা পঞ্চায়ত সচিব চন্দ্ৰকান্ত দাসক গুলীয়াই হত্যা কৰাৰ পিছত বৰ্তমানলৈকে হত্যাকাৰী চিনাক্ত হোৱা নাই দ্বিতীয় দিনাও পঞ্চায়তৰ সভানেত্ৰী সোৱণশ্ৰী নাৰ্জাৰী আৰু স্বামী জৰ্জৰ বড়োক জেৰা কৰিছে আৰক্ষীয়ে নিহত চন্দ্ৰকান্ত দাসৰ পত্নীৰ অভিযোগৰ পাছত ৰহস্যময়ী মহিলাগৰাকীৰ সন্ধানত আৰক্ষী অনুসন্ধান অব্যাহত ৰাখিছে মহিলাগৰাকীয়ে গুণ্ডা লগাই পঞ্চায়ত সচিবজনক হত্যাৰ অভিযোগ তুলিছিল পত্নীয়ে বৰপেটা ৰোডৰ নিচামুক্তি কেন্দ্ৰত ভয়ংকৰ কাণ্ড নিচামুক্তি কেন্দ্ৰত চিকিৎসাৰ নামত যুৱকৰ সৈতে মাৰপিট মাৰপিটত গুৰুতৰভাৱে আহত হয় কেইবাজনো যুৱক আধাতে চিকিৎসা এৰি পলায়ন কৰে কেইবাগৰাকীও যুৱকে মহানগৰীৰ জাপৰিগুগত সন্দেহযুক্ত ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰা হৈছে ৰাইজে আটক কৰিলে সৰবৰাহকাৰীটোক যুৱকজনৰ পৰা জব্দ হৈছে পাউডাৰজাতীয় সামগ্ৰী যুৱকজনে দীৰ্ঘদিনে অঞ্চলটোত ড্ৰাগছ সৰবৰাহৰ অভিযোগ আছে যুৱকজনৰ বিৰুদ্ধে নুমলীগড়ত বোকাখাত মহকুমা প্ৰশাসন আৰু ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ উচ্ছেদ অভিযান নুমলীগড় তিনিআলিৰ 37নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত অস্থায়ী দোকানসমূহত উচ্ছেদ চলাইছে প্ৰশাসনে ভূপেন বৰাই দৰ্শন কৰাৰ বাবে সত্ৰ শুদ্ধিকৰণ কৰা হ'ল পুৰোহিতে শুদ্ধিকৰণ কৰিলে ৰঙিয়াৰ বালি সত্ৰৰ সৎসংগী সত্ৰ চৌহদ বৃহস্পতিবাৰে সৎসংগী সত্ৰত সেৱা লৈ নামঘৰতে ৰাজনৈতিক মন্তব্য কৰিছিল প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীয়ে নগাঁৱত পিষ্টলসহ গ্ৰেপ্তাৰ কুখ্যাত অপৰাধী ধৃত লোকজন কলা ডুবাৰ ৰয়ছুদ্দিন জব্দ হৈছে ভিয়েটনামত নিৰ্মিত .22 পিষ্টল চাৰি যায় গুলী জুৰিয়াৰ উত্তৰ কলা ডুবাত চলিছিল আৰক্ষীৰ অভিযান জেঠমহীয়া বানৰপুৰিল ধেমাজিৰ 15নং ৰাষ্ট্ৰীয় ঘাইপথ অৰুণাচলৰ পাহাৰত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত ফেনে ফুটুকাৰে বাঢ়ি অহা জীয়াঢল কাংকু খুটিৰ বাঢ়নি পানীয়ে জীয়াঢল চাৰিআলিৰ ভোজ গাঁৱত বুৰাই পেলালে ৰাষ্ট্ৰীয় ঘাইপথ ৰঙিয়াত বিধ্বস্ত পথ নিৰ্মাণৰ দাবীত ৰাইজৰ উত্তাল প্ৰতিবাদ ৰঙিয়াৰ চিৰাখুন্দি খুন্দিকৰ পথ অৱৰোধ কৰিলে শতাধিক ৰাইজে চৰকাৰৰ বিৰোধী শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে লংকাত অবৈধ ডেণ্টেল ক্লিনিকৰ বিৰুদ্ধে অভিযান জিলা আয়ুক্তৰ নিৰ্দেশত হোজাইৰ যুটীয়া চক্ৰ বিষয়াই চলাই অভিযান অভিযানকাৰী দলে চিল কৰে অবৈধভাৱে চলা দুখন ডেণ্টেল ক্লিনিক চতিয়া আৰক্ষী জেলাত 5টা গৰু চোৰ আৰক্ষীয়ে খেদি খেদি বাহনসহ গ্ৰেপ্তাৰ কৰে গৰু চোৰৰ দলটোক চতিয়াৰ নাশংকৰৰ ডিকৰাই নৈৰ সমীপত স্কৰ্পিঅ' বাহনসহ জালত পৰে গৰু চোৰ ডিঙত কংগ্ৰেছ নেতাৰ গুণ্ডাগিৰি নগাঁও জিলা পৰিষদৰ প্ৰাক্তন সভাপতি হাইদৰ আলীৰ বিৰুদ্ধে চৰকাৰী গাঁও প্ৰধানক আক্ৰমণৰ অভিযোগ এডোখৰ মাটি ক্ৰয় কৰাৰ বাবে ফটো উঠিবলৈ মাতিছিল গাঁও প্ৰধান চিৰাজুল ইছলামক মৈৰাবাৰী ভেলৌগুৰিত আৰক্ষী জালত এটা ধৰ্ষণকাৰী ধৃত ধৰ্ষণকাৰীটোৰ নাম হৈছে গুলজাৰ হুছেইন এগৰাকী বিধৱা মহিলাক ধৰ্ষণ কৰাৰ বাবে ভেলৌগুৰি আৰক্ষীয়ে 4/24 নম্বৰত গোচৰ ৰুজু কৰি গ্ৰেপ্তাৰ কৰিছে ধৰ্ষণকাৰীটো লামডিঙত সংঘটিত হৈছে এক অঘটন পথাৰত কাম কৰিব যাওঁতে কাম কৰিবলৈ যাওঁতে এগৰাকী বৃদ্ধাই মৃত্যুক আহুৱালি লোৱা ঘটনাই শোকৰ ছাঁ পৰিছে অঞ্চলটোত মৃত লোকজন লামডিং নতুন বস্তি অঞ্চলৰ নিবাসী 62 বছৰীয়া নিপু দাস মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছত গা লৰিল কামৰূপ প্ৰশাসনৰ উত্তৰ গুৱাহাটীৰ ঐতিহাসিক জাঁজুৰি চাফ চিকুণত নামিল প্ৰশাসন ঠায়ে ঠায়ে দেৱাল ভাঙি উচ্ছেদ চলালে বেদখলকাৰী ধুবুৰী ভাটিগাঁৱত সৰ্পদংশনত ছাত্ৰৰ মৃত্যু মৃত ছাত্ৰজন মফিজুল হক ধুবুৰী চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসকৰ গাফিলতিৰ ফলত ছাত্ৰজনৰ মৃত্যুৰ অভিযোগ পৰিয়ালৰ সৰ্পদংশনত ছাত্ৰৰ মৃত্যুৰ সন্দৰ্ভত ধুবুৰী চিকিৎসা মহাবিদ্যালয়ৰ হাস্পাতালত অধ্যক্ষৰ মন্তব্য পৰিয়ালৰ অভিযোগ নস্যাত কৰে অধ্যক্ষজনে ছাত্ৰজনক এণ্টিভেনাম ইনজেকশ্যন দিয়া হৈছিল বুলি মন্তব্য কৰিছে কেবিনেট সিদ্ধান্তক আদৰণি নলবাৰীবাসী হেলমেট পৰিধান নকৰাৰ বাবে অন্য কাৰণত বাইক আৰোহীক বিহা নহয় জৰিমনা মুখ্যমন্ত্ৰীৰ মন্তব্যক লৈ নলবাৰীত অব্যাহত আছে প্ৰতিক্ৰিয়া 28 জুনত মুক্তি লাভ কৰিবলগীয়া নতুন অসমীয়া কথাছবি কুকিৰ মুক্তিৰ পূৰ্বে অনুৰাধা ছবিগৃহৰ সন্মুখত প্ৰতিবাদ ছবিখন প্ৰদৰ্শনৰ সুযোগ নিদিয়াৰ বাবে প্ৰতিবাদ সাব্যস্ত কৰিছে কুকিৰ কলা কুশলী শুভাকাংক্ষীয়ে উত্তৰ গুৱাহাটীৰ ভেটামুখত মহিলাৰ ৰহস্যজনক মৃত্যু মৃত মহিলাগৰাকী ৰঙিয়াৰ জোনালী দাস অঞ্চলটোত ভাড়াতীয়া হিচাপে থাকি এটা কোম্পানীত তেওঁ কাম কৰিছিল এটি কন্যা সন্তানৰ মাতৃ আছিল মহানগৰীৰ চন্দ্ৰপুৰত শোকাবহ ঘটনা কলং নদীত বৰশী বাবলৈ গৈ অকাল মৃত্যু এগৰাকী
কনমানি ছাত্র মৃত ছাত্রজন গোবর্ধনৰ টেংছোৱাত সাংমা ৰাইজে উদ্ধাৰ কৰে পঞ্চম শ্ৰেণীৰ ছাত্রজনৰ মৃতদেহ মৰিন্দিত নিখোজ এজন সেনা জোৱান সন্ধানহীন জোৱানজন লাহিং গাঁৱৰ বিনদ্ৰ বৰা 25 মে'ত উত্তৰ প্ৰদেশৰ কৰ্মস্থলীলৈ যোৰহাটৰ পৰা বিমান যোগে ৰাওনা হৈছিল জোৱানজন রাজ্য ধারাবাহিকভাবে ছাত্র নির্যাতনের ঘটনা সংঘটিত হয়েছে শোণিতপুর সিরাজুলিতে এক জঘন্য ঘটনা সিরাজুলিত কলেজিয়া ছাত্রীক নির্যাতন দুদিনের পূর্বে সংঘটিত হয়েছে ঘটনাটি কলেজলে যাওয়ার পথত এগারী ছাত্রীক নির্যাতন চলা হয় হোজাইত সক্রিয় তেল চুরি চক্র লামডিং আইওসির সমীপর অরণ্যের পরিত্যক্ত অবস্থাত কেবাটাও তেলের ড্রাম আরক্ষে জব্দ করে আর এই ঘটনাক আরক্ষে তদন্ত অব্যাহত রাখিছে শিবসাগরের দিখৌ পাৰৰ হাতীকোষত অঘটন মথাউৰিৰ ওপর উলমি ৰল 35 টন ওজনৰ সামগ্রী কঢ়িয়াই নিয়া ট্রেইলার প্ৰথমতে প্ৰাণ ৰক্ষা পৰিল দুটা পৰিয়ালৰ নিৰাপদ স্থানত আশ্ৰয় পৰিয়াল দুটাৰ ডিগবৈৰ ডিব্ৰু নৈ সন্ধানহীন যুৱকৰ মৃতদেহ উদ্ধাৰ হৈছে বৃহস্পতিবাৰে নৈখনত গা ধুবলৈ গৈ সন্ধানহীন হৈ পৰিছিল সঞ্জয় শৰ্মা নামৰ যুৱকজন দুই বন্ধুৰ সৈতে গা ধুবলৈ নামিছিল ডিব্ৰু নৈত বিশ্বনাথত বানেই উটুৱাই নিলে এজন যুৱকক সন্ধানহীন যুৱকজন হৈছে দিবং চপৰ বিশ্বনাথৰ অসম অৰুণাচল সীমান্তৱৰ্তী গাঁৱত দিৰিং নৈৰ বাঢ়নী পানীৰ সংহাৰ জলমগ্ন মধুপুৰ বনগাঁও ভীমাজুলি আদি অঞ্চল শোণিতপুৰ ঠেলামৰাৰ তেলিয়া গাঁৱত প্ৰতিবাদ কিশোৰী ধৰ্ষণকাৰী আনাৰুলক ফাঁচীৰ দাবীত ক্ষোভিত লোকে প্ৰতিবাদ সাব্যস্ত কৰে ঘটনাস্থলীত মোতায়েন কৰা হয় আৰক্ষী নিৰাপত্তাৰক্ষী প্রতিবাদস্থলীত আরক্ষী দাদাগিরি চার্টর বোতাম খুলি বদি দেখায় প্রতিবাদ দমনের চেষ্টা করে ভারপ্রাপ্ত আরক্ষী বিষয়াগিয়ে ঠেলামরা তেলিয়া গাঁর ঢেকিয়াজুলি আরক্ষী থানার ওসি রাজা সরকারে খুলিলে চার্টর বোতাম কিশোরীক যৌন নির্যাতনের অভিযুক্ত ঘরত রাইজর প্রতিবাদের সময় এই ঘটনা ডিব্রুগড় ভয়ঙ্কর কৃত্রিম বান নিশারে অহা মুখলধার বরষুণের কৃত্রিম বানত ডুব গেছে ডিব্রুগড় শহর প্রান্তে প্রান্তে হাহাকার পরিস্থিতি বান পরিস্থিতিক অসহায় জেলা প্রশাসন কৃত্রিমবানে খহালে মিছামারি এটা গুরুত্বপূর্ণ পথ বিচ্ছিন্ন বৃহত্তর অঞ্চলটির পথ যোগাযোগ মুখলধার বরষুণের অঞ্চল সৃষ্টি হল ভয়ঙ্কর কৃত্রিমবানের শিবসাগর নাজিরা সংযোগী পথ অবরোধ রাইজর পথটির নির্মাণ কার্য লেহেমিয়া হওয়াত ক্ষোভ রাইজর ঠিকাদার প্রতিষ্ঠানের বিরুদ্ধে প্রতিবাদ অতিষ্ঠ রাইজর 121 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণরত 18 কিলোমিটার জোড়া পথ দুধনৈ ধর্ষণ কাণ্ডৰ বিৰুদ্ধে কোকৰাঝাৰত এপছুৰ প্রতিবাদ কোকৰাঝাৰ চহৰৰ জে ডি ৰোড স্থিত বডোফা শিশু উদ্যান প্রাঙ্গণত এপছুৰ প্রতিবাদ ফার্ষ্ট ট্ৰেক আদালতত বিচাৰৰ দাবী এপছুৰ কামাখ্যা দর্শনার্থী আৰু আৰক্ষীৰ মাজত বাকযুদ্ধ সীমিত সংখ্যক দর্শনার্থীকহে কুপন দিয়াক লৈ উত্তপ্ত পৰিস্থিতি কেইবাদিনো বাহৰ পাতাৰ পাছতো একাংশ লোকে দর্শন কৰিব পৰা নাই মন্দিৰৰ অন্তৰ্ভাগ মহানগরী ড্রাগসহ সরবরাহকারী গ্রেপ্তার খানাপাড়া উড়ন সেতুর তলত অভিযান বৈশিষ্ট্য আরক্ষীর অভিযানত জব্দ 47টা ড্রাগস ভর্তি কন্টেইনার 100টা খালি কন্টেইনার আর নগদ ধন মৈরাবাড়ির মৃতদেহ উদ্ধারক লৈ চাঞ্চল্য মৈরাবাড়ি মরিগাঁও গড়কাপ্তানি পথৰ কাষত এই ঘটনা স্থানীয় লোকে প্রত্যক্ষ করে মৃত লোকজন ঘটনা সন্দর্ভত আরক্ষীর তদন্ত অব্যাহত করিমগঞ্জ আরক্ষীর জালত ত্রিপুরার 7টা চুর চুরের দলটির জব্দ চুরি সামগ্রীর নগদ ধন করিমগঞ্জ শহরত চুরিরে সন্ত্রাস চলাইছিল চুরের গ্যাংটি তিনচারিয়ালিত চাঞ্চল্যকর চুরিকাণ্ড স্প্রে মারি গৃহস্থক অচেতন করে চুরে চলালে লুটপাট চুরে লুটি নিলে নগদ ধনের আ অলংকার জিতেন ভরালী নামের লোকজনের বাসগৃহত সন্ত্রাস মৰিয়নী চেলেংহাট অভয়পুৰীত গাঁৱত উত্তপ্ত পৰিস্থিতি স্বাস্থ্যকৰ্মীৰ এটা দলক আবদ্ধ কৰিলে ৰাইজে জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত অঞ্চলত মৌ খেদোৱা ধোঁৱা দিবলৈ গৈছিল দলটো হাইলাকান্দিত গ্ৰাহকক মাথোমাৰ গাখীৰ বেপাৰী নিৰ্ধাৰিত দামতকৈ অধিক দামত বিক্ৰী কৰিছিল পাউডাৰ গাখীৰ প্ৰশাসনৰ অভিযানত চহৰখনৰ পূৰ্বপাৰাত জব্দ হৈছে 5 লাখ টকাৰ পাউডাৰ গাখীৰ বহমপুর বামুনীত কিশোরীর রহস্যজনক মৃত্যু অঞ্চলত ভাড়াতিয়া হিসাবে আছিল কিশোরীগী ঘরখনত গৃহস্থ নথকা অবস্থাত সংঘটিত হয়েছে এই ঘটনাটি ঘটনা সন্দর্ভত আরক্ষী অব্যাহত রাখিছে তদন্ত সরকারি কার্যালয়তে বন ধ্বংস অভিযান গোলাঘাটের ভূমি সংরক্ষণ সংমণ্ডলের কার্যালয়ত বন বিভাগের দলের অভিযান কাটি তহিলং করা হয়েছিল কার্যালয়টির চৌহদত থাকা গছ গছনি বন বিভাগে জব্দ করে মূল্যবান গছসমূহের টুকুরাসমূহ নৈর খহনীয়ে তীব্র রূপ ধারণ করেছে উদালগুড়ির নামজলাহত নৈত বিলীন 32টা পরিয়ালের বসতিস্থল জোয়াইপাড়া গাঁও নৈর বুকুত জাহ গেছে বিঘায় বিঘায় ভূমি গোয়ালপাড়া দুধনৈত গড়াখহনীয়া কাল নৈ বিলীন হয়েছে হাজার হাজার বিঘা কৃষি ভূমি মাটিয়ার নন্দেশ্বর গারুপাড়া আদি অঞ্চলত ভয়াবহ রূপ লৈছে খহনীয়ে কৃত্রিম বানৰ কবলত ধুবুরী চিকিৎসালয় এজাক বরষুণ দিলে জলমগ্ন হয়ে পড়ে ধুবুরী নগর স্বাস্থ্য আর প্রসূতি কল্যাণ আয়ুষ্মান আরোগ্য মন্দির চিকিৎসালয়
উত্তর গুৱাহাটী খণ্ড প্ৰাথমিক চিকিৎসালয়ৰ দুৰৱস্থা পানী কচুৱনিৰ মাজত স্বাস্থ্য কেন্দ্ৰটো এটা সৰু কোঠাৰ ভিতৰত কষ্টকৰভাৱে স্বাস্থ্য সেৱা আগবঢ়াই আহিছে স্বাস্থ্যকৰ্মীসকলে দুই তিনি মাহৰ ভিতৰত কামাখ্যাত আৰম্ভ হ'ব কৰিডৰ নিৰ্মাণৰ কাম আই আই টি গুৱাহাটীৰ প্ৰতিবেদনৰ ভিত্তিত চৰকাৰে নিৰ্মাণ কৰিব কৰিডৰ কামাখ্যা দৰ্শন কৰি মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গহপুৰ চহৰত শিশু শ্ৰমিক উদ্ধাৰ হৈছে এজন লোকৰ দোকানত কৰ্মৰত আছিল 15 বছৰীয়া শিশুটি জিলা শ্ৰমিক বিষয়া আৰু জিলা শিশু সুৰক্ষা বিষয়াৰ অভিযানত উদ্ধাৰ হৈছে শিশু শ্ৰমিক তামুলপুৰত বটিয়ামাৰী জানৰ খহনীয়া খহনীয়াৰ বাবে সংকটত গুৰেশ্বৰ খৈৰাবাৰী গড়কাপ্তানী পথ তিনি চাৰিটাকৈ স্থানত গৰা খহনীয়াই ভাবুকি আনিছে গড়কাপ্তানী পথটোলৈ মৰিয়নীত জাপানীজ এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱ এনকেফেলাইটিছত এজনৰ মৃত্যু তিনিজন আক্ৰান্ত মৃত লোকজন চেলেংহাট অভয়পুৰী গাঁৱৰ প্ৰদীপ বৰা একেখন গাঁৱৰে এগৰাকী যুৱতী আৰু এগৰাকী যুৱকো আক্ৰান্ত হৈছে সম্ভাৱ্য বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সাজু হৈছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ ৰাষ্ট্ৰীয় ঘাইপথলৈ ওলাই অহা বন্যপ্ৰাণীৰ সুৰক্ষাৰ বাবে সষ্টম হৈছে উদ্যান কৰ্তৃপক্ষ সক্ৰিয় কৰা হৈছে ৰাষ্ট্ৰীয় ঘাইপথত সংস্থাপিত কৰা চেন্সৰ নগৰ কামপুৰৰ ঘিলানীত চাঞ্চল্যকৰ ঘটনা এটা পুখুৰীত উদ্ধাৰ মাতৃ আৰু কন্যাৰ মৃতদেহ ঘটনাৰ সময়ত ঘৰত নাছিল মহিলাগৰাকীৰ স্বামী আৰু পৰিয়ালৰ আন লোক মাতৃ কন্যা দুয়ো পুখুৰীত পিছলি পৰাৰ সন্দেহ টিংখাঙৰ পিঠাগুটি পিঠা পথাৰত ভয়ংকৰ পথ দুৰ্ঘটনা অচিনাক্ত বাহনৰ খুন্দাত তাতে মৃত্যু হৈছে এজন বাইক আৰোহীৰ মৃত বাইক আৰোহীজনৰ নাম হৈছে পবিত্ৰ বৰা পিঠাগুটি গড়চিগা গাঁৱত ঘৰ পবিত্ৰ বৰাৰ কামাখ্যা ধামত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অম্বুবাচীৰ পাছত প্ৰথমবাৰৰ বাবে কামাখ্যা ধামত উপস্থিত হ'ল মুখ্যমন্ত্ৰীগৰাকী মা কামাখ্যাৰ আশীষ ল'লে মুখ্যমন্ত্ৰীয়ে বোৱাই পত্নী ৰেণুকি ভূঞা শৰ্মাও গৈছে মুখ্যমন্ত্ৰীৰ সৈতে শিৱসাগৰত মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস ৰাজ্য পঞ্চায়ত আৰু গ্ৰামোন্নয়ন যোগান বিভাগৰ মন্ত্ৰী ৰঞ্জিত দাস শুকুৰবাৰে শিৱসাগৰত উপস্থিত হৈ বিভিন্ন বিভাগৰ বিষয়াসকলৰ সৈতে আলোচনাত মিলিত হয় অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধিক লৈ প্ৰতিক্ৰিয়া মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ হাট বা বজাৰসমূহৰ সম্পূৰ্ণৰূপে বাতিল কৰা হ'ব মহলদাৰ ব্যৱস্থা মুখ্যমন্ত্ৰীৰ নিৰ্দেশত টাস্ক ফৰ্চ গঠন তৎপৰতা নলবাৰী মুকালমুৱাৰ গোৰক্ষাত্তাৰীত মথাউৰি খহনীয়া অঞ্চল পৰিদৰ্শন জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ ধাৰাবাহিক বৰষুণৰ ফলত খহিবলৈ আৰম্ভ কৰিছিল মথাউৰিটো উদগীয়া গৰু ছাগলীৰ চৰণীয়া পথাৰলৈ পৰ্যবেক্ষিত হৈছে মুখ্যমন্ত্ৰীয়ে উদ্বোধন কৰা এখন ষ্টেডিয়াম বিগত 11 মাৰ্চত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিছিল কলিয়াবৰৰ ডাক্টৰ টি আও ষ্টেডিয়ামত নৱনিৰ্মিত পেভিলিয়ন গেলাৰী আৰু ক্ৰীড়াভৱন হোজাই ৰামপুৰ বস্তি সংযোগী মূল পথৰ দুৰৱস্থা বছৰৰ 12 মাহে পানীৰ তলত থাকে পথছোৱা পথছোৱা মেৰামতিৰ বাবে বিভাগীয় কৰ্তৃপক্ষই ব্যৱস্থা নোলোৱাৰ ক্ষোভ প্ৰকাশ কৰিছে ৰাইজে দবকা দুষ্প্ৰাপ্য কাছ উদ্ধাৰ দবকা ৰাষ্ট্ৰীয় পথত দবকা থানাৰ এছ আই ভাস্কৰ বৰাই প্ৰত্যক্ষ কৰে কাছটো আৰক্ষীয়ে কাছটো উদ্ধাৰ কৰি গতালে বন বিভাগক হিমাচল প্ৰদেশৰ চিমলাত ৰুষ্ট প্ৰকৃতি ধাৰাসাৰ বৰষুণৰ পিছতে চিমলাত ভয়ংকৰ ভূমিস্খলন পাহাৰৰ শিল মাটি খহি বন্ধ হৈ পৰিছে কেইবাটাও ঘাইপথ দুৰ্ঘটনাত পতিত হৈছে ইখনৰ পিছত সিখনকৈ বাহন আগৰতলাৰ ৰেল ষ্টেচনত আটক হৈছে দুই বাংলাদেশী মহিলা ৰেল আৰক্ষীয়ে আটক কৰে মহিলা দুগৰাকীক এগৰাকীয়ে বেংগালুৰুলৈ আনগৰাকীয়ে কৰ্ণাটকলৈ যাত্ৰাৰ পৰিকল্পনা কৰিছে ইম্ফলত কৌ কুমিৰ শান্তি সমদল শান্তি সমদলত অংশগ্ৰহণ কৰে সহস্ৰাধিক লোকে মণিপুৰত শান্তি আৰু ঐক্যৰ বাবে বাহিৰ কৰা হয় এই সমদল সমদলত কাবুই মেইটে পাংগল নগাকে ধৰি বিভিন্ন সম্প্ৰদায় অংশগ্ৰহণ কৰে কৰ্ণাটকত ভয়ংকৰ পথ দুৰ্ঘটনাত তাতে মৃত্যু হয় 15 জন লোকৰ ট্ৰাকত প্ৰচণ্ড জোৰে খুন্দা তীৰ্থযাত্ৰী কঢ়িয়াই নিয়া বাহনৰ চাবাদাতি য়াল্লামা মন্দিৰ দৰ্শন কৰি উভতি অহাৰ পথত দুৰ্ঘটনা মৃত ভক্তকেইজন শিৱমোগ্গৰ ভদ্ৰাৱতী বিমানবন্দৰত চাট খহি এজনৰ মৃত্যু ঘটনাত আহত 8 ছজন কৈলোক চাট খহিপুৰত ক্ষতিগ্ৰস্ত হৈছে কেইবাখনো বাহন দিল্লীৰ ইন্দিৰা গান্ধী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ 1 নম্বৰ টাৰ্মিনেলত এই ঘটনা প্ৰবল ধুমুহা বৰষুণত ৰাজধানী দিল্লীত হাহাকাৰ পৰিস্থিতি দিল্লী বিমানবন্দৰৰ পৰা দুপৰীয়ালৈ বাতিল সকলো বিমানৰ উৰণ বন্ধ কৰি দিয়া হৈছে বিমানবন্দৰৰ ক্ষতিগ্ৰস্ত 1 নম্বৰ টাৰ্মিনেলটো পৰিস্থিতি বুজ লোৱাৰ বাবে দিল্লী বিমানবন্দৰত কেন্দ্ৰীয় অসামৰিক বিমান পৰিবহণ মন্ত্ৰী ৰামমোহন নাইডু টাৰ্মিনেলটোৰ চাট খহি ক্ষতিগ্ৰস্ত হোৱা স্থান পৰিদৰ্শন কৰে মন্ত্ৰীগৰাকীয়ে বুজ ল'লে সমগ্ৰ পৰিস্থিতি বানত বিপৰ্যস্ত দেশৰ ৰাজধানী দিল্লী নেৰানেপাৰা বৰষুণৰ ফলত দিল্লীৰ প্ৰতিটো বাট পথ অঞ্চলত 1 আঠ পৰ্যন্ত পানী টি এছ জ'নৰ পৰা দিল্লীৰ অন্যান্য অঞ্চললৈকে ৰাস্তা ঘাট সকলোতে পানী ছিকিমৰ লোকসভাৰ প্ৰথমগৰাকী সাংসদ পাহলৱান সুব্বালৈ শ্ৰদ্ধাঞ্জলি জনালে মুখ্যমন্ত্ৰী প্ৰেম সিং তামাৰে পাহলৱান সুব্বাৰ পৰিয়ালকো সমবেদনা জ্ঞাপন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে
বিজেপি সরকারের বিরুদ্ধে হরব তৃণমূল কংগ্রেসের সভাপতি রিপুন বরা রাজনৈতিক স্বার্থত আরক্ষী ব্যবহার করার বাবে রাজ্যের আইন শৃঙ্খলা পরিস্থিতি অবনমিত হওয়ার অভিযোগ আরক্ষীক রাজনৈতিক হস্তক্ষেপত সোমায় নপরিবলে আহ্বান আর যে ঘটনা সংঘটিত হয়েছে সেই ঘটনাবুরক লৈ রিপুন বরাই মন্তব্য প্রকাশ করেছে যে রাজ্যত শান্তি শৃঙ্খলা অবনমিত ঘটিছে নকুয়াখনার শিহরণকারী কাণ্ডৰ তদন্তক লৈ এনেধরনের প্রতিক্রিয়া ব্যক্ত করলে রিপুন বরাই ঘটনার তদন্ত আরক্ষী আর মুখ্যমন্ত্রীর ব্যর্থতার অভিযোগ তুলিলে তৃণমূল কংগ্রেসের সভাপতিগুলি টি টুয়েন্টি বিশ্বকাপের ফাইনেলত ভারতে প্রবেশ করেছে সেমি ফাইনেলত ইংল্যান্ডের বিরুদ্ধে ভারতে 68 রানত জয়লাভ করেছে তিনটা উইকেট দখল করা অক্ষর পেটেললে ম্যান অব দ্য ম্যাচের সম্মান ঘোষণা করা হয়েছে 17 বছরের প্রতীক্ষার অন্তত ভারতের সম্মুখত টি টুয়েন্টি বিশ্বকাপ জয়ের সুযোগ করেছে 2007 চনত ধোনির নেতৃত্বত ভারতীয় দলে লাভ করেছিল টি টুয়েন্টির খিতাব 2013তো ধোনির নেতৃত্বত লাভ করেছিল চ্যাম্পিয়ন ট্রফি 2013ৰ পৰা কোনো আই সি সি প্রতিযোগিতার খিতাব এতিয়ালৈকে ভারতে দখল করা নাই সুদীর্ঘ 11 বছর মূরত কদিয়ার একটা দুর্ভোগীয়া পরিয়ালে ন্যায় পালে 2013 চনত আরক্ষী প্রহারত মৃত্যু হয়েছিল অজিত সোনোয়াল নামের এজন লোকর অভিযুক্ত 6জন আরক্ষী বিষয়ার জোয়ানক যাবজ্জীবন কারাদণ্ড বিহা হয়েছে 2 হাতেরে 3 বিধ বাদ্য বজায় চর্চাত আছে বাক্সার এগারী লোকশিল্পী চর্চালে আছে বাক্সার পলাগুড়ি কৈলাসনাথ কোনো আনুষ্ঠানিক শিক্ষা অবিহনে চলাই গেছে সংগীতের সাধনা করিমগঞ্জ হাতির গোল গাঁত রাইজর যাতায়াত দুর্ভোগ বারম্বার আবেদনের পাছতো নির্মাণ নহল পথচোয়া স্বাধীনতার 77 বছর পাছতো উন্নয়নে ঢুকি নাপালে গাঁওবাসী বারিষা আহিলে রাইজক জ্বলা কলা খুয়াই মৰাণৰ এটি পথে এজাক বৰষুণতে পানীত বুৰ যায় মৰাণ ৰাইডঙীয়া উৰণীয়া খেতুৰ কাষৰ মাহমৰা সমষ্টিৰ অন্তৰ্গত ৰাইডঙীয়া পথ অসমতে উপেক্ষিত অসমত নিৰ্মিত ছবি একাংশ ছবিগৃহ চলাব বিচৰা নাই কুকি তেজপুৰত ছবিগৃহ কৰ্তৃপক্ষৰ বিৰুদ্ধে সৰব হৈ পৰিল একাংশ লোক প্ৰতিবাদত নামিল গুৱাহাটীতো প্ৰতিবাদ সাব্যস্ত কৰিছে একাংশই আৰু বিশেষকৈ কুকিৰ কলা কুশলীসকলে শিল্পী কলা কুশলীসকলেও প্ৰতিবাদ সাব্যস্ত কৰিছে স্ক্ৰীনিঙৰ ব্যৱস্থা কৰা নাই অনুৰাধা চিনেমা হলত সমান্তৰালভাৱে এখন অন্য চিনেমা যিহেতু ছবি এখন ৰিলিজ কৰা হৈছে বিভিন্ন ভাষাত গতিকে সেই ছবিখনৰ স্ক্ৰীনিং দিয়া হৈছে তাকে লৈ প্ৰতিবাদত নামি পৰিছে এতিয়া কলা কুশলীসকলৰ সৈতে আৰু ইয়াৰ তেজপুৰতো একাংশ ৰাইজ রঙিয়ার স্বাস্থ্যখণ্ডের দুরবস্থাক তৎপর রঙিয়া নাগরিক মঞ্চ দীর্ঘদিনিয়া সমস্যা সমাধানের দাবিরে মহকুমাধিপতিক প্রদান করলে স্মারকপত্র মুক্তির পাছতো আজিলেকে কার্যক্ষম নহল আইসিইউ বিছনাযুক্ত চিকিৎসালয় যার ফলত রাইজর মাজত হাহাকার পরিস্থিতির সৃষ্টি হয়েছে কারণ চিকিৎসার পাবর দূর দূরণে যাত্রা করবলগিয়া হয়েছে আর সেইভাবে রঙিয়া নাগরিক মঞ্চ এটা তৎপর হয়ে পড়েছে আর সরকারের ওসর বিচারিছে যাতে অতি সোনকালে এইখানে ব্যবস্থা অন্তত করে দিয়া হয় বাক্সা জেলার ভারত ভুটান সীমান্তত যাতায়াতের নামত রাইজর দুর্ভোগ 5 বছরের নির্মাণ নহল বানপানীয় বিধ্বস্ত করা পথ পাগলাদিয়া নদীর বাহনী পানীয় দুটাকো স্থানত ছিঙি পেলালে ফোন কাঠা সোনাজুলি পথ যার ফলত যাতায়াতের নামত এতিয়া জিয়াতো ভুগিবলগিয়া হয়েছে আর এই যেহেতু তার পিছতে রাইজর মাজত এতিয়া হারাশাস্তির সৃষ্টি হয়েছে এফালে ধারাসার বরষুণ এফালে যাতায়াতের সমস্যা কাৰ্বি আংলং জিলাৰ জে জে এম আঁচনিৰ বিধ্বস্ত ৰূপ কাজিৰঙাৰ দাঁতিকাষৰীয়া ইংলে পথাৰত এটুপি বিশুদ্ধ খোৱা পানী নাই এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে ৰাইজে হাহাকাৰ কৰিবলগীয়া হৈছে গাঁওখনৰ বাসিন্দাই দূৰণিলৈ গৈ তেওঁলোকে নৈ বা জান জুৰি পানী তেওঁলোকে এনেধৰণে আনিবলগীয়া হৈছে বৰপেটা ৰোডত মহিলা সমিতিয়ে মঞ্চস্থ কৰিলে নাটক হনুমান সাগৰ বন্ধা চাওঁ নারী নির্যাতনের উপর নারীর প্রতিবাদে মঞ্চ কপাই যাওয়া নাট্যভিনয়ত মন্ত্রমুগ্ধ হয়ে পড়ে দর্শক মৰিয়নি কৃষকের সমস্যাক তৎপর বিধায়ক রূপজ্যোতি কুর্মী ঘোড়া চোয়া পথারর পানি নিষ্কাশনের ব্যবস্থা জলসম্পদ বিভাগের পথারখনের পানি নিষ্কাশন হলে উপকৃত হব বৃহত্তর অঞ্চলটো শ কৃষক পরিয়াল অসমতে হিমাচল প্রদেশ কাশ্মীরের দরে আপেলর বাগিচা হয়েছে শারী শারী আপেলর গছত কাশ্মীরের দরে এটা আপেল লাগিছে যোরহাটত গবেষণার অন্তত আরম্ভ হয়েছে আপেলর খেতি নদিনীয়া সন্ধান নাই শোণিতপুৰৰ মিছামাৰী এগৰাকী কলেজৰ ছাত্ৰী সন্ধানহীন ছাত্ৰীগৰাকী মঞ্জিতা বাৰ্লা ঢেকিয়াজুলি লোকনায়ক অমীয় কুমাৰ দাস মহাবিদ্যালয়ত অধ্যয়নৰত মঞ্জিতা জামুগুৰিহাটৰ মংগলবৰীয়া উত্তৰ বালিজুৰি আয়ুষ্মান আৰোগ্য মন্দিৰত এক বিশেষ চিকিৎসা শিবিৰ অনুষ্ঠিত হৈছে চিকিৎসা শিবিৰত অঞ্চলটোত 5 শতাধিক ৰোগীৰ স্বাস্থ্য পৰীক্ষা কৰাৰ লগতে বিনামূলীয়া ঔষধ বিতৰণ কৰা হৈছে জাগীৰোডত আয়োজন কৰা হৈছে ৰক্তদান শিবিৰ গুৱাহাটী ডাক্তৰ বি বৰুৱা কৰ্কট প্ৰতিষ্ঠানৰ সহযোগত জাগীৰোড মহাবিদ্যালয়ত আয়োজন কৰা এই ৰক্তদান শিবিৰত কেইবাগৰাকী ব্যক্তিয়ে ৰক্তদান কৰিছে অসমৰ
ৰাজনীতি জগতৰ অভিনয়েৰে হাঁহিৰ খোৰাক জুগোৱা টিং টং বৰ্তমান অসুস্থ জটিল স্নায়ুৰোগত ভুগিছে অভিনেতাগৰাকী উপায়হীন হৈ ৰাইজৰ পৰা সহায় বিচাৰিছে টিং টং নামে খ্যাত শামসুল আলীয়ে কাৰ্বিংৰ স্বায়ত্তশাসিত পৰিষদে গঠন কৰিব নগৰ আৰু গাঁও আৰক্ষী বাহিনী কাৰ্যবাহী সমিতিৰ বৈঠকত এই প্ৰস্তাৱ গ্ৰহণৰ অন্তত পৰিষদখনৰ 248 সংখ্যক অধিৱেশনত এই প্ৰস্তাৱ গৃহীত কৰি ৰাজ্যপালৰ অনুমোদনৰ বাবে প্ৰেৰণৰ ব্যৱস্থা কৰা হৈছে মহানগৰীৰ পানীখাইটিস্থিত অসম ডাউনটাউন বিশ্ববিদ্যালয়ত অনুষ্ঠিত কৰা হয় চতুৰ্থ ৰাষ্ট্ৰ সন্মিলন ফৰেন্সিক নাৰ্ছিং ক্লিনিকেল তৎপৰ্য আৰু অনুশীলনৰ সুযোগ সন্দৰ্ভত সন্মিলন আয়োজন কৰা হৈছে গুৱাহাটী পানীখাইটিস্থিত গেইল ইণ্ডিয়া লিমিটেডৰ কাৰ্যালয়ত মকড্ৰিলৰ অনুষ্ঠান গেইল ইণ্ডিয়া লিমিটেডৰ কাৰ্যালয়ত দুৰ্যোগ হোৱাৰ সময়ত ল'বলগীয়া সাৱধানতা আৰু ল'বলগীয়া তাৎক্ষণিক পদক্ষেপৰ সন্দৰ্ভত মকড্ৰিলৰ ব্যৱস্থা কৰা হৈছে বিমানবন্দৰৰ সমীপৰ কিৰণশ্ৰী গ্ৰেণ্ডত উপাচাৰ্য সন্মিলনৰ ৰাজ্যপালৰ অংশগ্ৰহণ 140খন বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ উপস্থিতিত উপাচাৰ্য সন্মিলন আয়োজন কৰা হয় প্ৰাগজ্যোতিষপুৰ বিশ্ববিদ্যালয়ৰ সহযোগত আয়োজিত কৰা হয় এই সন্মিলনখনি বিটিআৰ উন্নয়নৰ বাবে নৰ্থ ইষ্টাৰ্ণ ডেভেলপমেণ্ট ফাইনেন্স কৰ্পৰেশ্যনৰ গুৰুত্বপূৰ্ণ বৈঠক বিটিআৰৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োৰ জিলা আয়ুক্ত বিদ্যুৎ বিকাশ ভাগৱতীসহ কেইবাগৰাকী উচ্চপদস্থ বিষয়াৰ উপস্থিতিত এই বৈঠক অনুষ্ঠিত কৰা হয় প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে আধাৰ কাৰ্ড বাধ্যতামূলক কৰাৰ প্ৰতি লক্ষ্য ৰাখি ছাত্ৰ ছাত্ৰীৰ বাবে আধাৰ কেম্প স্থাপন কৰা হৈছে মহানগৰীৰ গুৱাহাটী পাব্লিক স্কুলৰ চৌহদত স্থাপন কৰা হৈছে উত্তৰ পূবৰ প্ৰথমটো শিবিৰ তিতাবৰত বিজেপিৰ দখলত থকা পৌৰসভা ভংগৰ দিশে তিতাবৰ পৌৰসভাৰ পৌৰপতিৰ ওপৰত অনাস্থা পৌৰসভাৰ সদস্য পৌৰপতিৰ বিৰুদ্ধে বিত্তীয় কেলেংকাৰীৰ অভিযোগ একাংশ সদস্য আৰু ইয়াৰে সৈতে দুটা সংবাদৰ বাবে বিদায় লৈছো নমস্কাৰ